বিভাগ মই উৎপল দাসে, মোৰ চেনেল উৎপল দাস কে বি বি কে অসমলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা নতুন ভিডিঅ'লৈ আহিছোঁ, আহকচোন আপোনালোকে চাই কেনে পাইছে এই ভিডিঅ'টি, কমেণ্ট কৰিব, লাইক কৰিব, আৰু যিসকলে নতুনকৈ আহিছে সেইসকলে চেনেলটি ছাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকন টিপি অল কৰি দিব। এই চেনেলটি আমি আগবঢ়াই নিছোঁ লাহে লাহে, আৰু এই চেনেলটি আগবঢ়াই নিবলৈ সহযোগ কৰিব, আৰু আপোনালোকে ভিডিঅ'টি চাই কেনে পালে ক'ব। আহক আমি ভিডিঅ'ৰ মাজলৈ যাওঁ। চাইকেলিং আৰু ট্ৰেভেলিং কৰিলোঁ। এই ট্ৰেভেলিং আৰু চাইকেলিঙৰ দৃশ্যৰাজিবোৰ এই আমাৰ কেমেৰাত বন্দী কৰি ৰাখিছিলোঁ। এই তাকে আমি আপোনালোকক ভিডিঅ'ৰূপে দিছোঁ, এটা সৰু ব্লগ বনাইছোঁ। এই ব্লগটি চাই আমি যি প্ৰেৰণা পাম, সেই প্ৰেৰণাই আমাৰ গ্ৰহণযোগ্য আৰু আমাৰ আশীৰ্বাদ। আপোনালোকে চাই আপোনালোকে মন্তব্য আগবঢ়াব।